বহু বিবাহৰ বিৰুদ্ধে অনা হ'ব বিধেয়ক এই ঘোষণা কৰিছে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা আসাম ডিসেম্বৰ উই আর ব্রিংইং এ বিল টু ব্যান পলিগামি ইন আৱাৰ ষ্টেট মুখ্যমন্ত্রী গৰাকীয়ে কৈছে যে অন্য ৰাজ্যত আহক বা নহক অন্তত অসমত বহু বিবাহ বিধেয়ক ডিসেম্বৰত আহিব বা বহু বিবাহ বিধেয়ক অনাৰ কথা ইতিমধ্যে ঘোষণা কৰিছে আৰু বিশেষভাৱে দেখিবলৈ পোৱা গৈছে সময়ে সময়ে মুখ্যমন্ত্রী গৰাকীয়ে বা এই চৰকাৰখনে বিশেষকৈ আমি যদি এটা ৰাজ্যৰ প্ৰসংগলৈ আহোঁ তেতিয়াহ'লে ৰাজ্যত কিন্তু বহু বিবাহ হওক বা ঠিক তেনেদৰে বাল্য বিবাহ হওক আৰু লাভ জিহাদ হওক তাৰ বিৰোধিতা কৰি আহিছে চৰকাৰখনে আৰু তাৰ বিৰুদ্ধে দেখিবলৈ পোৱা গৈছে যথেষ্ট সক্ৰিয়ভাৱে অভিযান চলাই গৈছে ইটোৰ পিছত সিটো অভিযান চলাই থকা দেখিবলৈ পোৱা গৈছে বিশেষভাৱে বাল্য বিবাহৰ ক্ষেত্ৰতো চৰকাৰখনে যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে যি আইন বিৰোধী কথা বাল্য বিবাহৰ কথা গতিকে বাল্য বিবাহৰ বিৰুদ্ধে অভিযান চলাই গৈছে প্ৰশাসনে চলাই গৈছে চৰকাৰৰ নিৰ্দেশক্ৰমে চলাই গৈছে আৰু বিশেষকৈ মুখ্যমন্ত্ৰীগৰাকীৰ কথালৈ যদি আমি আহোঁ তেতিয়াহ'লে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কিন্তু এই গোটেই কথাখিনিত যথেষ্ট গুৰুত্ব প্ৰদান কৰা দেখিবলৈ পোৱা গৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে এটা কথাই কয় যে বাল্য বিবাহ বা বহু বিবাহ এই দুয়োটা কথাই আচলতে এটা পার্টিকুলার ধর্মর কথা তেও উল্লেখ করে এটা বিশেষ ধর্মর কথা তেও উল্লেখ করে কয় যে তেওলোকর যে সকল মহিলা আছে তেওলোকর যে সকল কন্যা আছে গতিকে তেওলোকেও অন্তত তেওলোকর জীবনটুক আগুয়াই নিয়ার তেওলোকর অধিকার আছে আর সেই অধিকারের বাবে তেওলোকক কম বয়সতে বিয়া করায় বা তেও আরো একটা কথা কোয়া মনত আছে আজি কিছুদিন পূর্বে তেও এক অনুষ্ঠানত উল্লেখ করেছিলেন যে কেনেকুয়া লাগিব যেতিয়া এগৰাকী পত্নী থকার পিছতো সন্তান থকার পিছতো স্বামীগৰাকীয়ে আন এগৰাকী মহিলা ঘৰলৈ আনি কব যে এয়া মোৰ দ্বিতীয় পত্নী বা এয়া মোৰ তৃতীয় পত্নী গতিকে সেই মহিলাগৰাকী বা সেই নারীগৰাকীৰ মনত কেনেকুৱা ধৰণৰ প্ৰশ্ন হব তেও মনত কিমান দুখ পাব বা তেও কিমান ভাগি পৰিব পাৰে তেওঁৰ মানসিক অৱস্থা কি হব পাৰে সেয়া এবাৰলৈ ভাবি নোচোৱাকৈ এগৰাকী স্বামীয়ে বা পৰিয়ালে স্বামীৰ পৰিয়ালে তেওঁলোকৰ ল'ৰাটোলৈ অন্য দুগৰাকী বা তিনিগৰাকী বা চাৰিগৰাকীকৈ মহিলাক বিয়া কৰাই আনিব পৰা যিটো প্ৰথা সেই প্ৰথাটো নাইকিয়া কৰিব হ'ল এই কথা মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে তেওঁ এই কথাখিনিত আচলতে দেখিবলৈ পোৱা গৈছে তেওঁ এগৰাকী নাৰীৰ মনৰ কথাৰে তেওঁ এই প্ৰশ্নখিনি উত্থাপন কৰিছে যে এয়া আচলতে হ'ব নালাগে বহু বিবাহ বন্ধ হ'ব লাগে গতিকে বহু বিবাহৰ বিৰুদ্ধে যি বিধেয়ক সেই বিধেয়ক ডিচেম্বৰতে অনা হ'ব বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে প্ৰসংগ বাল্য বিবাহৰ ক্ষেত্ৰতো একেই কথা যিটো সময়ত পঢ়া শুনা কৰাৰ কথা আহি পৰে যি সময়ত পঢ়ি শুনি ডাঙৰ মানুহ হোৱাৰ সপোন দেখা যায় সেই সময়ছোৱাতে কণ যিসকল কিশোৰী তেওঁলোকে কিশোৰাৱস্থাতে তেওঁলোকক বিয়া কৰোৱা হয় বা বিবাহ পাশত আবদ্ধ কৰোৱা হয় বা আৰ্থিক দৈন্যতাৰ বাবে বিভিন্ন কাৰণতো হ'ব পাৰে যে তেওঁলোকক বা বিভিন্ন কাৰণ হ'ব পাৰে কেৱল আৰ্থিক দৈন্যতা বুলিয়েই নহয় তেওঁলোকক বিয়া হ'বলৈ বাধ্য কৰোৱাৰ দৰে ঘটনা প্ৰায় সংঘটিত হৈ আহিছে গতিকে যি অবৈধ স্বামী সেই অবৈধ স্বামীৰ বিৰুদ্ধে অভিযান অব্যাহত আছে মুখ্যমন্ত্ৰীগৰাকীয়ে ইতিমধ্যে সেই সন্দৰ্ভত কৈছে যে সেই অভিযান কেতিয়াও বন্ধ নহয় সেই অভিযান চলিয়ে থাকিব আৰু সেই প্ৰথাও নাইকিয়া কৰিব লাগিব তিন নম্বৰ কথাটো হৈছে লাভ জিহাদ লাভ জিহাদ দেখিবলৈ পোৱা গৈছে ঘটনাক্ৰমে আমি যদি চাওঁ যে দেশত লাভ জিহাদৰ প্ৰসংগ যেতিয়া আহে গতিকে বিভিন্ন প্ৰান্তৰ পৰা বিভিন্ন ধৰণৰ খবৰ আমি পাই থাকোঁ দেখিবলৈ পাওঁ যে লাভ জিহাদৰ ফলত যিহেতু বহুকেইটা ঘটনা সংঘটিত হৈছে আৰু সেই ঘটনাসমূহ এনেকুৱা ধৰণৰ এটা ঘটনালৈ হোৱা দেখিবলৈ পোৱা গৈছে সেয়া হত্যাৰ দৰে ঘটনা সংঘটিত হ'বলৈ ধৰিছে বা লাভ জিহাদক লৈ কোনোবাই যদি নিজে নিজৰ মন পচন্দৰে কাৰোবাৰ সৈতে সম্বন্ধ স্থাপন কৰিছে সেইটো এটা বেলেগ কথা কিন্তু জবৰদস্তিকৈ এই যি লাভ জিহাদ কথাখিনি আহি পৰে সেই কথাখিনিত আচলতে গুৰুত্ব দিয়া নহ'ব আৰু সেই কথা কোনোপধ্যে মানি লোৱা নহ'ব বুলিও মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে যিয়ে নহওক এই তিনিটা বিষয়ৰ ওপৰত যিহেতু চৰকাৰখনে গুৰুত্ব আৰোপ কৰিছে আৰু বিশেষকৈ অসমত গতিকে মুখ্যমন্ত্ৰীগৰাকীয়ে এটা কথাই কৈছে বেলেগত আহক বা নহওক কিন্তু ডিচেম্বৰ মাহত অসমত অন্তত বহু বিবাহৰ বিৰুদ্ধে অনা হ'ব বিধেয়ক অসমত এই আইন অনা হ'ব বুলি স্পষ্টকৈ জনাইছে মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখযোগ্য যে আমি পুনৰ এবাৰ কৈছোঁ যে অসম চৰকাৰে বহু বিবাহ বা বাল্য আৰু লাভ জিহাদৰ বিৰুদ্ধে অবিৰতভাৱে নিজৰ অভিযান চলাই গৈছে আনকি বাল্য বিবাহৰ কৰা বহু লোক এতিয়ালৈকে গ্ৰেপ্তাৰো হৈছে বা আমি দেখিবলৈ পাইছোঁ যে বিগত সময়ছোৱাতো লাভ জিহাদ প্ৰসংগকে লৈ হওক বা বাল্য বিবাহেই হওক বা বহু বিবাহেই হওক তিনিটা বিষয়ৰ ওপৰত যথেষ্ট গুৰুত্ব প্ৰদান কৰিছে চৰকাৰে